নমস্কার, আজি মোৰ আইডেন্টি অফ এছাম ইউটিউব চেনেল সকলকে ৰঙালী বিহুৰ বিশেষ বিশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমি আজি মডাৰ্ণ ফিল্ডত বিহু চাবলৈ আহিছোঁ, গতিকে আপোনালোকে বিহু গান আমি গতিকে প্ৰথমে ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ। আৰু আমি ইতিমধ্যে উপস্থিত আছোঁ কাহিলীপাৰাৰ এক বিশেষ অনুষ্ঠানত, আৰু য'ত সংগীতানুষ্ঠান পৰিৱেশ কৰি আছে ৰূপাংকিতা আৰু অলংকিতা, সকলোৱে ইতিমধ্যে চিনি পায় তেওঁলোকক। আৰু আমি ইতিমধ্যে ভিডিঅ'টোৰ এই যোগেদি আমি আপোনালোকক দেখুৱাব চেষ্টা কৰিম।
Thank you.